হেল্ল' ভুৱান্ত কৰিছো আৰু মাছ এটা পাইছিল ফিচাৰীত আৰু তাকে চাইছো ৰাতিপুৱাই আৰু ইয়াৰ জ্বৰ কাহ লগতে পানী লগা সেইকাৰণে গৰম পানীখন খাই লৈ এয়া দেখিছে মাইনাজনী মানে তাত ৰাতিপুৱা এটা খেলি আছে মোৰ লগত এয়া দেখিছে লৰা ধৰি মূলা কাটিলো তাৰ পিছত চাদা দি পিনি জ্বৰ হোৱা কাৰণে অলপ চাহ খাই ললো চাহ খাই লোৱা পিছত এয়া মাইন গৰাকী ঠেৰ কৰি আছে দেই কালি পূজা কালি পুজাৰ কাৰণে হলো কাপোৰ লাগে আৰু এয়া কাম বন কৰি পেলাই আহিলো মোৰ বেডৰুমলৈ আহি পেলাই এয়া বিচনাখন পানী লৈছো বিচনাখন পাৰি লললে ভাল নালাগে বিচনাখন পাৰি ললো আৰু যিহেতু গা বেয়া নহলে আৰু বহুত কাম কৰিবলৈ আছিল গা বেয়া দেখি কাপোৰ চাপোৰ ধোৱাও হোৱা নাই ইমান বিচনা নিচিনা সামৰি লৈছো আৰু আজি কাতি বিহুৰ নিচিনা লগাই নাই মানে যিহেতু আমাৰ ইয়াত ইমান অসমীয়া মানুহ নাই সেইকাৰণে বিহু বিহু যেন নালাগে আমাৰ গাঁৱত হলে বিহু বিহু যেন লাগে ইয়াতে কালি পূজা আৰু গংগা পূজা এনে ধৰণৰ পূজাবোৰ ইয়াত বেছিকৈ পালন কৰা হয় আমাৰ ইয়াত এৰ ইয়াৰ ঘৰটো খাৰি ললো খাৰি লোৱাৰ পিছত ইমানেই ধূলি মানে কৈছো ধৰ একদম ঘৰ খাৰিলে একদম হাচিয়াই হাচিয়াই থাকিব লাগে ইমানেই মানে ধূলি এৰ যিহেতু নতুন ৰাস্তা বনাই আছে যে সেইকাৰণে নতুন মাটি দিছিল আৰু তাৰ বাবে ৰাস্তাটোৰ ওচৰতে মেইন ৰডৰ ওচৰতে আৰু ধূলি মানে চাব আপোনালোকক দেখাই আছো ৰ'ব ধূলি কিমান হব আৰু গাটো কি হল মানে আজি দহ দিন বাৰ দিন মানেই হল একদম জ্বৰ কাহ পানী লগা একদম মানে পিল খালেও ভাল নহয় আৰু জলদি জাৰিছো তথাপি ভাল হোৱা নাই ইয়াত দেখিছে মুখত কাপোৰ বান্ধি লৈছো ইমানেই ধূলি মানে দেখিব পাইছে ধূলি কিমান ওলাইছে তাৰপিছতে এইখন বিচনাখন আছিলে পাৰিবলৈ সেই অলপ বিচনাখন পাৰি ললো পাৰিলে ইয়াত চাব দেই গাড়ী এখন যাব কিমান ধূলি হৈ যাব ইয়াৰ চব এই ধূলি খিনি আমাৰ চব ঘৰৰ ভিতৰতে সোমাই হল আৰু মই ভাবিছো গাটো ধুই লওঁ বিষ হৈ আছে গাটো ধুই দিওঁ মাথাটো ধুই দিওঁ জ্বৰ হৈ আছে ইমানেই জ্বৰ আৰু এই চেম্পুটো যে দেখিলে এইটো লৰিয়েলো হয় বহুতে ভাল প্ৰডাক্ট আৰু মই ইউজ কৰি বহুতে ভাল পাইছো মানে ইউজ কৰিলে এনেকুৱা মানে কৰা হয় নাই এনে চুলিটো এৰ মানে আৰু ধুনীয়া একদম

কিন্তু তাৰপিছতে খাই ললো ভাত খাবলৈ মন নাই তথাপিও খাই লৈছো আৰু ভোক নালাগে ভাত খাব নোৱাৰো ইমানকৈ জ্বৰ হৈ আছে যে তাৰপিছতে এয়া আহিলো অলপ আহ এই মাইনা জনীয়ে হেনো কিবা খোৱা বস্তু বনাই আছে বোলে মোক কৈছে মোৰ কাৰণে হেনো বনাইছে বোলে ময়ে ধেমালিতে এনে ডিল এটা আঁকি দিছিলো লাভ এনে ৰং কৰি আছো তাইৰ লগতে ধেমালি কৰি আছিলো খুব আঁকি ভাল পায় তাই আঁকি আছে এইবোৰ আৰু মই ডিষ্টাৰ্ব কৰি বহুত ভাল পাওঁ তাৰপিছতে মোৰ মাথাটো ইমানেই বিষ হল হব ধৰিলে মানে মই নুশুই নোৱাৰিলো মানে জ্বৰপিল খালো ভাতকেইটা খাই পেলাই জ্বৰ পি খালো ইমানে মাথা বিষ খাইছে ৰবাৰ তেল লৰাইছো তথাপিও ভাল পাওঁ নাই মাথা বিষ একদম মানে কি কৰো নকৰো লাগিছে মাথাটো ধোৱাৰ পাছত দুই তিনি মিনিট মান ভাল লাগিলে তাৰপিছত আকৌ মাথা বিষ এয়া শুই ললো অলপ শুই লৈ উঠি উঠিম আৰুঘন্টামান শুলো দেই এয়া শুই উঠিলো মানে পিল খাই দিছিলো যে পিলটো খোৱাৰ পাছত মানে কি হয় এঘণ্টা মানৰ পাছত আপোনাৰ বহুত টোপনি লাগে একদম টোপনি ধৰক এনেকুৱা লাগে চকু মেলিব নোৱাৰা হৈ যায় তাৰপিছত এয়া উঠিলো উঠি পেলাই মানুহ এজনে চুৰি আছিলে

কিবা এটা যদি কওঁ মানে নকৰাকে নাথাকে কৰে বাৰু দেই কেতিয়াবাই নুশুনে মানে সদায় শুনে আৰু ৰুটি চুটি ইমান মেলিব নেজানো মানে গোল কৰি ইমান এইটো এইটো যোগাৰ টাইপৰ মানে এইটো পিঠাটো এনেকুৱা আকৌ দেই এনেকুৱা ডিজাইনৰ বনাইছো মই মায়ে বনোৱা ষ্টাইল আৰু ইয়াৰ পাছত আকৌ দালি বনাইছো বইল দালি বনাইছো চব্জি একো নাই সেইকাৰণে বইল দালি বনাও তাৰপিছতে আকৌ এই মই ৰুমত আছিলো তাৰ মাইনাটো আহিছে এই মোৰ কাৰণে এনে খোৱা বস্তু আহ ফুল আঁকিছিলে দেখাব আহিছে ধুনীয়াকে আঁকিছে ফুলটো আকৌ মাতিছে তাইক চাওঁ বুলি অহাই নাই তাৰপিছতে একদম মাত মাতটো ভঙা ভঙা যে লাগিছেনে মাতটো মানে বেলেগ হৈ গল মানে আৰু এইফালে আহিলো এই খৰি খিনি দেখিছে বাহতে আনিছিলে দুপৰীয়া টাইমত দেখিলো এনেই আছো মোৰ গাটো অলপ ভাল হৈছে তাকে ভাবিলো খৰিকেইডাল কৰি দিবা লাগে মানে গুই ভাত বনালে টুকুৰা টুকুৰা কৰি দিছে অলপ আৰু বাহ খৰি খচপচীয়া সোনকালে কাটিব পাৰিছো কিছুমানবোৰ টান আছে আৰু ইয়াতে খৰিৰ অভাৱ নাই ইয়াতে খৰি আৰু মাছৰ অভাৱ নাই আচলতে আমাৰ ঘৰৰ পৰা পঞ্চাশ মিটাৰ গলে ইয়াতে খৰিৰ অভাৱ নাই একদম ৰিজাৰ্ভ ওচৰতে আছে আৰু ইয়াতে আমাৰ এশ মিটাৰ দূৰ গলে মাছৰো অভাৱ নাই ইয়াতে নৈখন ওচৰতে আছে আৰু লগতে ইয়াতে বিল বিলো আছে আৰু ৰিজাৰ্ভৰ মাজত যিখিনি মাছ মানে আপোনালোকে কি কম আৰু আমি খাই খাই একদম নোৱাৰিছো আৰু ইয়াত পিছতে খৰি খিনি কাটিলো কাটিখিনি জমা কৰি দিওঁ অলপ বুলি ভাবিলো খৰি খিনি অলপ এৰ চালি তলত থৈ দিছো বৰষুণ যদি আহে তিতিলে আকৌ বেয়া হব ন সেইকাৰণে খৰি খিনি অলপ লৈ আনো লৈ আনিছোঁ আনি একেবাৰে আকৌ দুডাল আকৌ কাটিব নোৱাৰিলে দুডাল বৰ ডাঙৰ ডাঙৰ দুডাল ৰাখি দিছো কেতিয়াবা কামত আহিব আনি বাহিৰত বনালে ডাঙৰ ডাঙৰ খৰিবোৰ দৰকাৰ হয় আমাৰ ঘৰত একদম খৰি মানে বহুত লাগে আমাৰ ঘৰত যদি আনে মানে এদিনত মানে কিবা কিবি গাহৰি দানা হওক কিবা ভাত হওঁক বনাই থাকে যে সেইকাৰণে ঝাৰুটো বিচাৰি গলো মানে ঝাৰুটো কত আছে বুলি খৰি কাটি লৈ যে গোটেই মানে অলপ বেয়া হৈ গল জাবৰ বিচ হৈ গল ঝাৰুটো আনি ললে টুকুৰা টুকুৰিবোৰ সামৰি থৈ দিছো জডুটো আনিলো আনিলে অলপ সাৰি দিওঁ চোতালখন আজি যিহেতু কাতি বিহু চোতালখনো খৰি কটা লেতেৰা সাৰি দিওঁ সাৰি দিছো ধূলিৰ পৰা মানে সাৰিব নোৱাৰে মানে কৈছিলে ধূলি মানে এনেকুৱা ধূলি পাছত বাৰু মই কৰা পাছতহে অলপ পানী ছটিয়াই দিছো বাৰু তাতে পানী চানি ছটিয়াত অলপ ধূপ ডাল জ্বলালে ভাল লাগে এইফালে বতৰটো মানে ফল ফৰিয়া একদম বৰষুণ নাই মানে একদম ৰদ ইমানো গৰম নহয় এতিয়া বাৰু ভাইটি গৈ আছে কবা দেই ঘৰটো খাৰিব লাগিব আৰু ৰাতিপুৱাই খৰা হয় আৰু আকৌ এতিয়া আকৌ সন্ধিয়া টাইমত সাৰি দিছো যিহেতু ধূপ চপ জ্বলাব লাগিব আৰু ঘৰটো খাই ডেললে ধূপ ডাল জ্বলাবলৈ ভাল নালাগে দুলিৰ কাৰণে সাৰিব মন নাযায় মানে এতিয়া অলপ বেমাৰটো ভাল হৈছে ন একদম মুখত কাপোৰ চাপো ন বনাই আছো এতিয়া ধুপি জ্বলাব লাগিব সেইকাৰণে সাৰি গৈছে তাৰপিছত গাটো ধুই আহিম বুলি গলো গা চা ধুই বুলি অলপ কিম চিম লগাই দিছো আৰু খুড় খেদিও লগাই দিছো দিনটো লগোৱাই নাই গাটো বেয়া কাৰণে একো লগাব মন নাযায় একো খাবও মন নাযায় লগাবও মন নাযায় মথা খাই ললো দিনটো যেনেকে তেনেকে গ'ল আৰু